নমস্কার, মই ঋতুস্মিন শৰ্মা। এই মুহূৰ্তত সমগ্ৰ বিশ্ব এতিয়া কৰোণাৰ গ্ৰাসত পৰিছে, গতিকে এই মুহূৰ্তত অতি আমি সাৱধানে থাকিব লাগিব। বিশেষকৈ যিসকল কৰ্মচাৰীয়ে পুৱাই নিজৰ কাৰ্যালয়ত উপস্থিত হৈ কাম কৰিব লগা হৈছে, তেওঁলোকৰ বাবে নিজৰ ৱৰ্ক ষ্টেচনটো, নিজৰ কাম কৰা ঠাইখিনি চাফ চিকুণকৈ ৰখাটো অত্যন্ত প্ৰয়োজনীয়। আপুনি অনুমান কৰিব নোৱাৰিব যে আপুনি ব্যৱহাৰ কৰি থকা এই কীবোৰ্ডখন বা আপুনি ব্যৱহাৰ কৰা মোবাইলটো বা আপুনি ব্যৱহাৰ কৰা মাউচটোৱে কিমান বীজাণু কঢ়িয়াই আনিব পাৰে। যিদিনাই পুৱাই আপুনি কামত বহিব, আপোনাৰ প্ৰথম কাম হৈছে আপুনি এটা হেণ্ড চেনিটাইজাৰ ল'ব। হেণ্ড চেনিটাইজাৰ লৈ আপুনি প্ৰথমে হাতখন হেণ্ড চেনিটাইজাৰে ভালকৈ তিয়াই ল'ব, ভালকৈ হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰিব, যাতে হাতত যদি কিবা বীজাণু আছে তেন্তে সেই বীজাণু যাতে মৃত্যুমুখত পৰে। আৰু এটা কথা আপুনি চাব, যাতে হেণ্ড চেনিটাইজাৰত হয় ইথাইনেল বা প্ৰপানল বা আইচ'প্ৰপানল থাকে, মিনিমাম 60% থাকে, তেনে হেণ্ড চেনিটাইজাৰ আপুনি ব্যৱহাৰ কৰিব। তাৰপিছত আপুনি যিখন ডেস্কত আপুনি কাম কৰে সেই ডেস্কখন প্ৰথমে আপুনি বীজাণুমুক্ত কৰিব লাগিব। তাৰ বাবে আমি ডিছইনফেক্টেড আপুনি ৰাখিব নিজৰ কাৰ্যালয়ত, নিজৰ ৱৰ্ক ষ্টেচন য'ত থাকে তাত আপুনি ৰাখিব লাগিব। আপুনি নেপকিন বা আপুনি কোমল কাপোৰ ল'ব পাৰে। প্ৰথমে আপুনি এই ডিছইনফেক্টেড য'ত আপোনাৰ বীজাণু আছে বুলি আপুনি ভাবিছে তাত আপুনি প্ৰথমে স্প্ৰে কৰিব। আপুনি স্প্ৰে কৰাৰ পিছত আপুনি কাপোৰ বা আপুনি নেপকিন লৈ পেলাই ভালকৈ আপুনি চাফা কৰিব লাগিব। আপুনি য'ত য'ত আপুনি হাত থয় বা আপোনাৰ হাতখন য'ত লাগে, যিবোৰ অংশ আপোনাৰ স্পৰ্শলৈ আহে, সেইখিনি আপুনি ভালকৈ চাফা কৰিলে তাৰপিছত সেইখন নেপকিন আপুনি ডাষ্টবিনত পেলাই দিব। আমি ইতিমধ্যে ডাষ্টবিনত সেয়া পেলাই দিছোঁ। অন্য এখন নেপকিন বা কাপোৰ লৈ আপুনি এবাৰ সেইখন নেপকিনত আপুনি যিটো ডিছইনফেক্টেণ্ট আপুনি ইউজ কৰিছে, বেক্টেৰিয়েল কিলাৰ বা ভাইৰাছ কিলাৰ, আপুনি আকৌ বা স্প্ৰে কৰিলে। ইয়াৰ পিছত আপুনি কীবোৰ্ডখন প্ৰথমে আপুনি চাফা কৰিব, কাৰণ কীবোৰ্ডখন চাফা কৰাটো অত্যন্ত জৰুৰী। কাৰণ এই কীবোৰ্ডখন আন কোনোবাই হয়তো আপোনাৰ কাৰ্যালয়ত ব্যৱহাৰ কৰিছে বা বাহিৰৰ পৰা আহি ব্যৱহাৰ কৰিছে। তাৰপিছত আপোনাৰ যিটো মনিটৰ থাকে সেই মনিটৰটো আপুনি এবাৰ, ইয়াত অলৰেডি আমি ডিছইনফেক্টেণ্ট স্প্ৰে কৰিছোঁ, মনিটৰটো আমি প্ৰথমে আহি আপুনি এবাৰ চাফা কৰি ল'ব। এইটো অত্যন্ত জৰুৰী এইখিনি কৰাটো। তাৰপিছত আপোনাৰ যিটো মাউচ আছে সেই মাউচটো আপুনি ল'ব, লৈ পেলাই সেই মাউচটো আপুনি ভালদৰে চাফা কৰিব যাতে ইয়াতো কোনো বীজাণু থাকিব নোৱাৰে। ইয়াৰ পিছত আপুনি আপোনাৰ যিটো মোবাইল, খুব জৰুৰী, কাৰণ মোবাইলটো আপুনি প্ৰতি মুহূৰ্ততে লয়, মোবাইলটোত আপুনি ভালদৰে চাফা কৰাটো অতি জৰুৰী। আপুনি মোবাইলটো ভালদৰে চাফা কৰিলে প্ৰয়োজন হ'লে পুনৰ আপুনি ডিছইনফেক্টেণ্ট আপুনি ব্যৱহাৰ কৰিব পাৰে যদি আপুনি প্ৰয়োজন অনুভৱ কৰে। কৰিলে আগফালে কৰিলে, আপুনি ভালদৰে পিছফালে কৰিলে, এই চাফা কৰাটো অত্যন্ত জৰুৰী। মোবাইলে যথেষ্ট বীজাণু কঢ়িয়ায় আৰু মোবাইলত প্ৰায় 9 দিন পৰ্যন্ত বীজাণু জীয়াই থাকে বুলি কোৱা হয়। গতিকে মোবাইলটো আপুনি ব্যৱহাৰ কৰিলে এইখন আপুনি পুনৰ আপুনি ডাষ্টবিনলৈ আপুনি পেলাই দিলে। এতিয়া আপোনাৰ এটা যিখন ডেস্ক, এইটো বীজাণু ফ্ৰী এখন ডেস্ক। আৰু শেষত আপুনি পুনৰ হেণ্ড চেনিটাইজাৰ ল'ব, আপুনি পুনৰ এবাৰ নিজৰ হাতখন আপুনি হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰিব আৰু ভালদৰে ব্যৱহাৰ কৰিব, ভালদৰে আৰু প্ৰায় 20 ছেকেণ্ড এইদৰে আপুনি 20 ছেকেণ্ড থাকিব লাগে। এইদৰে 20 ছেকেণ্ড থকাৰ পিছত এতিয়া আপুনি ভালদৰে আপুনি চকীত বহক, আপুনি কাম কৰক আৰু আপুনি নিশ্চিন্ত হওক যে মই 95% বীজাণুমুক্ত এখন টেবুলত কাম কৰিব আহিছোঁ। মোৰ কীবোৰ্ড, মোৰ মাউচ, মোৰ মোবাইল, মোৰ লেপটপ বা মোৰ কম্পিউটাৰ এতিয়া সকলো বীজাণুমুক্ত, কাৰণ আমি কাৰ্যালয়লৈ যাবই লাগিব। কৰোণাৰ কোনো ঔষধ নাই, ইয়াক বাধা দিয়াটোৱে, ইয়াক সাৱধানতা অৱলম্বন কৰাটোৱে আটাইতকৈ ডাঙৰ ঔষধ। গতিকে যিসকল কৰ্মচাৰী কাৰ্যালয়লৈ যাব লগা হৈছে, কাৰণ সকলোৰে ৱৰ্ক ফ্ৰম হোম এই সুবিধাটো সকলোৰে নাই, বহু কৰ্মচাৰী, বহু কোম্পানীয়ে ৱৰ্ক ফ্ৰম হোমৰ সুবিধা দিছে, কিন্তু বহু কৰ্মচাৰী, আমি চাকৰিয়াল আছে, চৰকাৰী কৰ্মচাৰীসকল আছে বা অন্যান্য যিসমূহ চাকৰি আছে যিসমূহ ৱৰ্ক ফ্ৰম হোম সম্ভৱ নহয়, যিদৰে সাংবাদিকসকলো আমি ঘৰত বহি কাম কৰিব নোৱাৰোঁ, আহিব লগা হৈছে। গতিকে এইটো ঈশান নিউজৰ এটা ডেস্ক, এডিটিং ডেস্কত বহি মই আপোনালোকক দেখুৱালোঁ। আপোনালোকো কাৰ্যালয়ত ডিছইনফেক্টেণ্ট আপুনি ব্যৱহাৰ কৰিব পাৰে, ভাইৰাছ কিলাৰ বা বেক্টেৰিয়া কিলাৰ, হেণ্ড চেনিটাইজাৰ, কিন্তু পুনৰ কৈছোঁ, মেক শ্যুৰ ইয়াত প্ৰপাইন এলকহল বা প্ৰপানল, ইথাইনেল এলকহল বা ইথানল বা আইচ'প্ৰপাইন এলকহল বা আইচ'নল ইয়াত থাকিব লাগিব। গতিকে সাৱধানে থাকক, সুৰক্ষিত হৈ থাকক।